Hello friends, আজি মই প্ৰিমিয়াৰ প্ৰ'ত এটা নতুন ইফেক্টৰ বিষয়ে কম। আসলতে এই ইফেক্টটো আমি কেতিয়া প্ৰয়োজন হয় যেতিয়া আমি কোনোবা এটা অবজেক্ট আমি ভিউৱাৰছক দেখাব নোখোজো হেতুক আমি ব্লাৰ কৰি থৈ দিও। সেই ইফেক্টৰ নাম হৈছে মছিক ব্লাৰ ইফেক্ট। আসলতে সেই ইফেক্টটো এপ্লাই কৰিলে আমি যেতিয়া বস্তু এটা লৰি চলি থাকে মানে লৰি থাকে বস্তু এটা তেতিয়া ধৰি লওক এইখন হাতখন এনেকে লৰি আছে ইয়াতে আমি সেই ব্লাৰ ইফেক্টটো বাৰু কেনেকে ট্ৰেকিং কৰি এপ্লাই কৰিম প্ৰিমিয়াৰ প্ৰ'ৰ ভিতৰত হেতু আজি শিকাম। যোনে এই ইফেক্টটোৰ কথা জানে তেওঁলোকে এইটো ভিডিও স্কিপ কৰিব পাৰে, যোনে নাজানে বিগিনাৰ বিলাকে তেওঁলোকে এই ভিডিওটো চাওক। এতিয়া মই সেই ইফেক্টটো আপোনালোকক কেনেকে ক্ৰিয়েট কৰে দেখাই দিম। এতিয়া প্ৰথমতে আপোনালোকে সেই ভিডিওটো টাইমলাইনত ড্ৰেগ কৰি ল'ব। এতিয়া মই ড্ৰেগ কৰিছো, কৰাতে মই ইয়াৰে বস্তুটো মেইন সিলেক্ট কৰি লৈছো লেয়াৰটো যোনটো ভিডিও লেয়াৰ আছে সিলেক্ট কৰি পেনে এতিয়া আমি চাব পাৰে ইয়াতে দুজনী ছোৱালী আছে। দুজনী ছোৱালী মই প্ৰথমজনী ছোৱালীৰ ফেচটো ব্লাৰ কৰিম। তাৰ কাৰণে আমি কি কৰিম ইফেক্টছ পেনেলত যাম আৰু ইয়াতে মই এটা ইফেক্ট এটা উলাইছো। সেই ইফেক্টটো হৈছে মছিক। আসলতে ইফেক্ট বিলাকৰ আপোনালোকে নামবিলাক মনত ৰাখিব। যদি নামবিলাক এবাৰতে মনত নাথাকে আসলতে কি কৰিব এটা সদায় কপি এটা ল'ব। কপিটোত আপোনালোকে সেই ইফেক্টৰ নামটো লিখি থব আৰু ইফেক্টটো কি কাম কৰে হেতু নিজৰ ভাষাত লিখি থৈ দিব পাৰে, তেতিয়া আপোনালোকে সহজ হ'ব নেক্সট ইউজ কৰোতে। টিউটৰিয়েল বিলাক চাব নালাগে। এতিয়া চাব আৰু এমাউণ্টটো লিখি দিব মই যোনখিনি দিও। এতিয়া এই ইফেক্টটো আমি এই ভিডিওটোত আমি ড্ৰেগ কৰিম। কৰাৰ লগে লগে এনেকুৱা হৈ গৈছে, কিন্তু ইমান ডাঙৰ ডাঙৰ ঘৰ হৈ থাকিলে নহব। আমাক কি কৰিব লাগিব হৰাইজেণ্টেল ব্লকত ইফেক্টছ কন্ট্ৰলত যাব আপোনালোকে। যদি ইফেক্টছ কন্ট্ৰল আহা নাই ওয়াৰ্কস্পেচত গৈ ইয়াতে আপোনালোকে চাব পাৰে উইন্ডোজত গৈ ইয়াতে ইফেক্টছ কন্ট্ৰল বুজিছে এইটো টিক কৰি থৈ দিব। তেতিয়া এনেকে সাইডত ইফেক্টছ কন্ট্ৰল আহিব। এই সিলেকশন কৰিম লেয়াৰটো যোনটো ইফেক্টটো এপ্লাই কৰিম সেই ভিডিওটো সিলেক্ট কৰাৰ লগে লগে এনেকে আহিব। এতিয়া হৰাইজেণ্টেল ব্লকত আমি %70 কৰিম আৰু যোনটো ভাৰ্টিকেল ব্লক আছে এইটো 70 কৰিম। তাৰ পিছত শাৰ্প কালাৰটো এনেকে যদি অন কৰি দিয়ে এনেকুৱা হয়, কিন্তু মোক নালাগে এইটো আনশাৰ্প হৈয়ে থাকক। এটা কি কৰিম গটেই ভিডিওটোত এপ্লাই হৈ গৈছে। আমি ইয়াত এটা মাস্কিং দিম। ইয়াতে দেখিব পাৰে এটা মাস্ক আহিছে। মই এই ৰাউণ্ডটোত এবাৰ ক্লিক কৰি দিম। দিয়াৰ লগে লগে এনেকৈ মাস্ক এটা আহিব। আৰু পিছত ইয়াতে মাস্ক ফেডাৰত আপোনালোকে 10ৰ জেগাত 0 কৰিব। আমাক ফেডাৰ নালাগে। আৰু এনেকৈ এটা হেণ্ড টুল আহিব। বাহিৰত থ'লে এনেকৈ কাৰ্চিন আহিব আৰু ৰাউণ্ডটোৰ ভিতৰত থ'লে এটা হেণ্ড টুল আহিব। এইটো এনেকৈ ড্ৰেগ কৰি নি এই ফেচটোৰ ওপৰত দিম। দি পিনে কিবৰ্ডত শিফ্ট প্ৰেছ কৰি আপোনালোকে এই ৰাউণ্ডটো অকণমান সৰু কৰি ল'ব চাব পাৰে। আৰু শিফ্টটো প্ৰেছ নকৰাকৈ আমি এনেকৈ কৰ্নাৰকেইটা এডজাষ্ট কৰি লওঁ। এতিয়া আমাৰ নেক্সট কাম হৈছে ইয়াতে যে মাস্ক আছে মাস্ক পাত বুলি ইয়াতে একদম প্ৰথম ফ্ৰেমত আহিম আমি ভিডিওটোৰ, কাৰণ ফেচটো এইখিনিৰ পৰা ওলাই গৈছে। গতিকে আমি ট্ৰেক কৰিব লাগিব। একদম প্ৰথম ফ্ৰেমত যাম, যাই এইটো সাইডত যে ট্ৰেক সিলেক্টেড মাস্ক ফৰৱাৰ্ড আছে ইয়াতে আমি এবাৰ ক্লিক কৰি দিম। তাৰপিছত এনেকৈ এখন উইন্ডোজ পপ আপ হ'ব। ইয়াতে ট্ৰেকিং প্ৰগ্ৰেছ বুলি লিখা যাব। আপোনালোকৰ ট্ৰেকিং হৈ আছে। যিমান লং ভিডিও থাকিব সিমান টাইম লাগিব। এতিয়া আপোনালোকে চাব পাৰে মাস্কটো পুৰা ট্ৰেকিং হৈছে। ফেচটো গোটেইখিনি লৰি চলি থাকিলেও আপোনালোকৰ ব্লাৰ হৈ গৈছে। এই ইফেক্টটো এনেকৈ ক্ৰিয়েট কৰা হয়। যদি ভিডিওটো ভাল লাগে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ এইখিনিয়ে, আৰু নতুন নতুন কিবা ইফেক্টৰ বিষয়ে মই ভিডিও আনি থাকিম। চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।